বন্ধুমানে শিকক, অসম চৰকাৰৰ ইগ্ৰেছন ডিপাৰ্টমেণ্টৰ ছেকশ্যন এছিষ্টেণ্ট পোষ্টৰ কাৰণে যি এক্সাম অনুষ্ঠিত হৈ গ'ল, সেই এক্সামৰ কুৱেশ্যন এনচাৰখিনি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ। আহকচোন আমি চেক কৰিছোঁ এনচাৰখিনি, আৰু এনচাৰখিনিত যদি যিকোনো ধৰণৰ ভুল হয় তেন্তে মোক ক্ষমা কৰি দিব আৰু মোক আপোনালোকে কমেণ্ট বক্সত জনাই দিব। আৰু আপোনালোকে মোৰ চেনেলটো নিশ্চয়কৈ ছাবস্ক্ৰাইব কৰি ল'ব, কাৰণ মই চৰকাৰী এক্সামৰ কাৰণে যিকোনো ষ্টাডি মেটেৰিয়েল আপলোড কৰি ল'ব। ঠিক আছে, আহকচোন আমি পলম নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ফাৰ্ষ্ট কুৱেশ্যনটো এনেকৈ ধৰণৰ আহিছিলে, ফেট চান্স ইডিয়মটোৰ মিনিং আহিছিলে, এইটো হৈছে সমথিং ইজ লাইকলি টু হেপেন। ছেকেণ্ড কুৱেশ্যনটো এটা শব্দ দিয়া আছিলে ফিউটুৰিষ্টিক, তাৰপৰা আমি কি শব্দ বনাব পাৰোঁ, তাৰ শুদ্ধ এনচাৰটো হ'ব ফিষ্ট, FIST। তাৰ পিছৰ কুৱেশ্যনটো এটা প্ৰনাউন বহাবলৈ আহিছিলে, দ্য গাৰ্ল ছেড হেল্ল' টু মি, চি ইজ ভেৰি ফ্ৰেণ্ডলি, তাত কি হ'ব চিটো হ'ব, এটা প্ৰনাউন লিখিবলৈ আহিছিলে। চাৰি নম্বৰ কুৱেশ্যনটো এটা শব্দ দিছিলে, তাৰ কাৰেক্ট স্পেলিং লিখিবলৈ আহিছিলে, সেইটো হৈছে কমুটেটিভ। পাঁচ নম্বৰ কুৱেশ্যনটো হৈছে পিপুল লিচনিং টু লেকচাৰ নৌন এজ ওৱান ৱৰ্ড ছাবষ্টিটিউচন আছিলে, সেইটো হ'ব অডিয়েঞ্চ। তাৰপিছৰটো আহিছিলে মেডেন স্পীচ, মেডেন স্পীচ মানে কি ফাৰ্ষ্ট স্পীচ। সাত নম্বৰ কুৱেশ্যনটো হৈছে ইৰাডিকেটৰ বিপৰীত শব্দ আহিছিলে, তাৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন নম্বৰ এ ক্ৰিয়েট, ইৰেডিকেট মানে হৈছে কিবা বস্তু ডিষ্ট্ৰাক্ট কৰি দিয়া। ঠিক আছে, আঠ নম্বৰ কুৱেশ্যনটো এনেধৰণে আহিছিলে ফ্ৰুগেলৰ বিপৰীত শব্দ আহিছিলে, ফ্ৰুগেল মানে হৈছে যিকোনো মনি পইচা চইচা যদি খৰচ কৰাৰ মানে ভাল মেনেজমেণ্ট কেয়াৰ কৰে যোনে, সেইটো ফ্ৰুগেল বুলি কয়, আৰু তাৰ বিপৰীত শব্দটো হৈছে প্ৰডিগেল। ন নম্বৰ কুৱেশ্যনটো আমাৰ প্ৰথম দিনাখনো আহিছিলে, যোনটো মিলাব লাগে, সেইটো হৈছে লাঞ্চ মানুহৰ থাকে আৰু ফিছৰ কি থাকে গিল থাকে। ঠিক আছে, দহ নম্বৰ কুৱেশ্যনটো আমাৰ অটোৱান অঁতৰাব লাগে, মানে চিতাৰ আছে, গীটাৰ আছে, ভীনা আছিলে আৰু ফ্লুইড আছে, ইয়াৰ কোনটো অমিল হ'ব, সেইটো হৈছে অপশ্যন নম্বৰ ডিটো অমিল হ'ব ফ্লুইড। এঘাৰ নম্বৰ কুৱেশ্যনটো আমি ভইচ চেঞ্জ কৰা এটা কুৱেশ্যন আহিছিলে, সেইটো হৈছে মেম ইজ গয়িং টু প্ৰিপেয়াৰ দ্য ফুড, তাৰ শুদ্ধ এনচাৰটো হ'ব দ্য ফুড ইজ বিং গয়িং টু বি প্ৰিপেয়াৰ্ড বাই মেম। বাৰ নম্বৰ কুৱেশ্যনটো কিছুমান মাহৰ দিছিলে, সেই মাহবোৰৰ পৰা এটা শুদ্ধ বাছি উলিয়াব লাগে, সেইটো হৈছে ফেব্ৰুৱাৰী আছিলে, ডিচেম্বৰ, মাৰ্চ, জুলাই। ফেব্ৰুৱাৰীটো হৈছে 28 দিন বা 29 দিনৰ হয়, কিন্তু বাকীকেইটা কি আছিলে 31 দিন, চ' এনচাৰটো ফেব্ৰুৱাৰী হ'ব। 10 নম্বৰ কুৱেশ্যনটো এটা শব্দ দিয়াইছিলে য'ৰ পৰা এটা চিটিৰ নাম ওলাইছিলে, আৰু সেই চিটিৰ নামটো হ'ব চেন্নাই, আৰু সুধিছিলে যে তাৰ লাষ্টৰ ডিজিটটো কি হয়, সেইটো হৈছে আই। তাৰপিছত 14 নম্বৰ কুৱেশ্যনটো নেহা ষ্টেণ্ডিং ইন এ ৰ' এণ্ড চি ইজ ফিফ্থ ফ্ৰম দ্য ৰাইট এণ্ড 18 গাৰ্লছ আৰ দেয়াৰ, হাৰ পজিশ্যন ফ্ৰম লেফ্ট পজিশ্যন উইল বি, এইটো কি হ'ব, যদি আমি সেই তলত দিয়া ছবিটোত চাওঁ, তাই যদি ফিফ্থ পজিশ্যনত থাকে তেন্তে লেফ্ট ছাইডৰ পৰা ফিফ্থ পজিশ্যনটো কিমান হৈ যাব 14 পজিশ্যন, চ' এনচাৰটো 14 হ'ব। তাৰপিছত এটা কোডেড ডিকোডেড আহিছিলে, সেইটো হৈছে কম্পিউটাৰ ইজ কোডেড SRFUVQNPC, সেইটো কেনেকৈ ওলোৱা হয়, কম্পিউটাৰৰ চিটো অপজিট ছাইডত আৰু এইফালে আৰটো অপজিট ছাইডত চেম চেম হৈছে, আৰু মাজত যি আছে অ' পিছত কি হৈ গৈছে পি হৈছে, এমৰ পিছত এন হৈছে, আকৌ পি পিছত কি হৈছে মানে প্লাছ ওৱান হৈ গৈ আছে, সেনেকৈ মেডিচিনটো আমি উলিয়ালে EOJDJEFM হ'ব। তাৰপিছৰ কুৱেশ্যনটো ইফ ই যদি পাঁচ হয় আৰু ইয়াৰ যদি 149 হয় লিপ কিমান হ'ব, এইটো যদি আমি ABCD 1 ঠিক কৰি যদি আমি 26লৈকে ধৰোঁ, ইয়াতে চাব এলটো হৈ যাব আমাৰ 12, ইটো হৈ যাব 5, এইটো হৈ যাব 1, পিটো হৈ যাব 16, আৰু গোটেইকেইটা যদি আমি প্লাছ কৰি দিওঁ তেতিয়া হৈ যাব 34। 17 নম্বৰ কুৱেশ্যনটোত এটা ডাইৰেকশ্যন টেষ্ট আহিছিলে, কিবা ৰিচ মেন এনেকৈ আহিছিলে, মোৰ মনত নাই, তাৰে শুদ্ধ এনচাৰটো হৈ যাব South West, মানে কি মানুহজনে প্ৰথমে চাউথলৈ গৈছিলে 4 কিলোমিটাৰ, তাৰপিছত তেখেতে লেফ্ট ধৰিলে 4 কিলোমিটাৰ, তাৰপিছত আকৌ তেখেতে নিজৰ লেফ্ট ধৰিলে, এনেকৈ আছিলে, সেইটো এনচাৰটো হৈ যাব South West। 18 নম্বৰ কুৱেশ্যনটো এটা ছিটিং এৰেঞ্জমেণ্ট আহিছিলে, তাৰ কুৱেশ্যনটো মোৰ ভালকৈ মনত নাই, কিন্তু তাৰ যোনটো লাষ্ট কুৱেশ্যনটো আছিলে হুই ইজ লেফ্ট অফ বি, এনেকৈ আহিছিলে, লেফ্ট অফ বি কোন হ'ব, ডি হ'ব, তাৰ শুদ্ধ এনচাৰটো ডি হ'ব। 19 নম্বৰ কুৱেশ্যনটো AGS আহিছিলে, MNA, O আহিছিলে, QMN আৰু DKL, ইয়াৰ কোনটো অমিল হয় সেইটো উলিয়াব লাগে, ইয়াত কি হ'ব LMOটো হ'ব
অমিল, কাৰণ বাকীকেইটাত লাষ্টৰ লেটাৰকেইটা মিলি গৈছে, জি এছ এম এন কে এল এনেকৈ চি এল ই গৈছে। 20 নম্বৰ কুৱেশ্যনটোত এফ টি চি ডব্লিউ ডি ভি তাৰপিছত কি হ'ব, চুইচটো ই ইউ হ'ব। যদি আমি ইংলিছ এলফাবেটকেইটা চাওঁ তেন্তে চাব, প্ৰথমটো যদি হয় এফ টি ছিক্স ছেভেন হয়, চি ডব্লিউ হৈছে 3-4, ডি ভি 4-5, তাৰপিছতো কে অ' হৈছে 11-12, সেনেকৈ ই আৰু ইউটো আমি মিলাই ল'ব লাগিব, 5-6 হ'ব। প্ৰথমে কে 5 হয়, লাষ্টৰ ফালৰ পৰা 6 হয়। 21 নম্বৰ কুৱেশ্যনটো এটা চিৰিজ দিয়া আছিলে, ইনটু টুকে হৈ গৈছে 14 ইনটু 2, 20 ইনটু 2, 40, 32 ইনটু 64, এনেকৈ তাৰ শুদ্ধ এনচাৰটো হ'ব 56। আৰু 22 নম্বৰ কুৱেশ্যনটো হৈছে 7/2, এইফালে 9/2, তাৰপিছতো হৈ যাব 7, 9, 11 হৈ যাব, আৰু এইফালে 4 দিয়া আছে, 5 দিয়া আছে, তাৰপিছতো কি হৈ যাব 6। চ' কুৱেশ্যনবোৰ এনেকৈ আছিলে। বন্ধু বান্ধৱীসকল, মই মোৰ নেক্সট ভিডিঅ'ত যোনটো পাৰ্ট টু ভিডিঅ' হ'ব, সেইটোত মই ইংলিছ ছেকশ্যনৰ বাকী কুৱেশ্যনবোৰ আৰু মেথছ আৰু জি কে কুৱেশ্যনবোৰ মই আপোনালোকলৈ লৈ আহিম। চ' আপোনালোকে যদি এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যন বেলটো প্ৰেছ কৰি থ'ব। মোৰ পৰৱৰ্তী ভিডিঅ'ত আকৌ লগ পোৱাৰ আশাৰে ধন্যবাদ।